Hello everyone, মই চেনেলৰ অন্য এটা ভিডিঅলৈ আপোনালোকক স্বাগতম আৰু ঘৰবিলাক ইমান আন্ধাৰ হৈ থাকে এয়া দিনত লাইট দি থব লগা হৈছে আৰু ঘৰতে আজি বাৰ্থডে আছে আৰু দেখাইছোঁ কাৰ বাৰ্থডে মানে মোৰ লগত অনবৰতে থকা ছোৱালীজনীৰ বাৰ্থডে আৰু আপোনালোকে চাব আৰু ভিডিঅটো সম্পূৰ্ণলৈকে শেষলৈকে চাই থাকিব আৰু এতিয়ালৈকে বলকচোন দেখুৱাওঁ আজি বাৰ্থডে ছোৱালীজনী কি কৰিছে কি কৰা নাই সকলোবোৰ চাই থাকিব কিমান মানুহ হয় এয়া গেটটো ধুনীয়াকৈ দেউতাকে সজাই দিছে কাৰণ তাই গেট লাগে তাই খাল্লা কৰি থাকে তাইক ভালকৈ এখন বাৰ্থডে কৰিব লাগে সেইকাৰণে বাপেক দেউতাকে আজি ধুনীয়াকৈ ডাঙৰকৈ বাৰ্থডে কৰি দিছে তাইৰ আৰু এতিয়া ভাত বনাই আছে এতিয়া ইয়াতে বনাইছে মোৰ যিটো পাকঘৰ আছিলে আগতে মই ইয়াতে ভাত বনাই খাই আছিলোঁ যেতিয়া মোৰ সেইটো ঘৰ ক্লিয়াৰ নহৈছিল তেতিয়া ইয়াতে খাইছিলোঁ আৰু এতিয়া ইয়াত ভাত বনাই আছে এনেকৈ দুটা চোলা এতিয়া চব্জি হ'ল চব্জি বহাইছে আৰু ইয়াত মাছৰ বনাইছে আঞ্জা তাৰমানে আজি আইটেম বহুতকেইখন ইমানকেইখন আইটেম নালাগে মোক দুখন হ'লে হৈ যায় নহয় মাছ নহয় মাংস তাৰপিছত এতিয়া বাৰ্থডেৰ কেক কাটিব ৰেডি আমাৰ টিকলৈ আগে খাই দিলে তাই ৰখি আছে সেয়া হাতত লাগিছিলে সেইখিনিও খাই দিলে এইজনী আমাৰ টিকলিজনী এইজনী অনবৰতে আমাৰ টিকলিটোৰ লগত থাকে আৰু ভাল তাই বহুত বেছি যোৱাবাৰ কেক কাটোতে তাই প্ৰথমে কেক কাটিয়ে তাই নিজে খাই দিছিল কাকো দিয়া নাছিল এইবাৰ তাই আগতে বেলেগক দিছে তাৰপিছত নিজে খাইছে এতিয়া বাৰ্থডেৰ কেক কটা হ'ল আমি যিখিনি সময়ৰ কাৰণে অপেক্ষাত আছিলোঁ সেইখিনি সময় এইখিনিয়ে মানে বাৰ্থডে এখন থাকিলে কেকটোৱে কাটিব লাগে কেক কাটিব লাগে কেক কটা টাইমটো হ'ল নে নাই সকলোৰে মানে সেইটোৱে কেক কাটিলে নে সেইখিনিয়ে সোধা যায় এতিয়া আমাৰ ডাঙৰ ছোৱালীয়ে টিকলি কেকেৰে মুখখন বনাই দিছে কেক বনাই দিছে তাইক আৰু এতিয়া আমি ভাত খাবলৈ ভাত খাব হৈছে আমাৰ টিকলি মাহীয়েকৰ লগত বহিছে একেলগে মাহীয়েক আহিছে একেলগে বহিছে দুয়োটাই তাৰপিছত আজি এতিয়া ভাত আৰু চব্জি দিছে আৰু বাকীবোৰ হোৱা নাই দালি মানে মাছ বা মাংস এখন হ'লে হৈ যাব আৰু বেলেগ নালাগে আমাক তাৰপিছত আৰু এতিয়া সকলোবোৰ খাই মেলি গ'ল মানুহ হ'ল ভালেখিনি সমান মানুহ হৈছে আৰু এতিয়া এইবোৰ ৰৈ গ'ল মানে মায়ে ঠিক কৰি আছে সৰু সৰু বাচনত মায়ে ভৰাই আছে এতিয়া ঠিক কৰি আছে এয়া এইখিনি এইখিনি বস্তু ৰৈছে মায়ে ঠিক কৰি ঠিক কৰি থ'ব আৰু আৰু এতিয়া জেঠী মাক যাব ওলালে মানে ঘৰত জেঠী মাক যাব কিমান আহিব বোলে মানে আমাৰ এটা আৰু এটা পৰ্ব শেষে নহয় বিয়া ঘৰত কাজ উপলক্ষে আহিব লগা হৈ থাকে এটাই বায়েক যিহেতুকে আহিব লাগিবই নহ'লে নাহিলে সকলোৰে খং উঠে আৰু এতিয়া বাৰ্থডে গিফ্ট এইবিলাক বাৰ্থডে গিফ্ট পাইছে তাই দেখাইছে কি কি গিফ্ট পাইছে আপোনালোকক সকলোৱে খোৱালোঁ ভাল লাগিছে সৰু বাচ্চাৰ গিফ্টবিলাক সিহঁতৰ গিফ্ট বুলি ক'লে আপোনালোকে সেইকেইটাক লৈ মানে পূৰা ফুৰ্তি মোক দেখাইছে আপোনালোকো দেখুৱালোঁ কি কি গিফ্ট পালে
নিজে খাওয়া নাই তাই বেলেগ খুঁয়ে লৈছে যাবার কেকটা একালে আগে খাই লৈছে তারপর বেলেগ খুঁয়েছে এবার বার্থডে তার ভালে গেল না এবার দৈতরে বার্থডে এবার হলো পনিরে খাবি না মাছে খাবি না মাংসয়ে খাবি তাই হয় পনির মাছ মাংস আপনা খাই ও হলো মা আরো কি ভাইল বা কি মানে কি ভাই হরুর আহ বাই দিছি গিফে গিফ আরো হলো আজি বার্থডে গিফ কোন দিলে তু কোন মামারে দিছি আসু গিফট তো মশা বার্থডে গিফ ভাল লাগছে কা কেকটো হৈছে ডরিমন কেক মই এখন ফটো দি দিলোঁ আৰু এইটো মায়েকৰ লগত উঠিছে আমাৰ টিকলুমণি ফটো আৰু এয়া আমাৰ ডাঙৰজনী এনেকৈ দুইকপিমান ফটো দি দিলোঁ আপোনালোকৰ মাজত আৰু যদি ভিডিঅ'টো ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিব এতিয়ালৈকে বাই।